নগাঁও জিলাৰ কচুয়া থানাৰ অন্তৰ্গত হাতীখুটিৰ এগৰাকী মহিলা সন্ধানহীন হোৱাত অঞ্চলজুৰি তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে। দুটি সন্তানৰ মাতৃ তামিম সুলতানা নামৰ মহিলাগৰাকী কালি সন্ধিয়া ভাগৰ পৰা সন্ধানহীন হোৱাত পৰিয়ালৰ লোকে বিভিন্ন ঠাইত বিচাৰিও কোনো সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই। উপায়হীন মহিলাগৰাকীৰ স্বামী ইছলামুদ্দিনে কচুৱা থানাত জাননী দিয়ে। ইফালে মহিলাগৰাকীৰ কোনো সম্ভেদ পালে 8891005127 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে। মই কাজিৰঙাত কাম কৰোঁ, ফেৰি কাম কৰি থাকোঁ। কালি মই আহিছোঁ, আহি পেলাই ঘৰত পোৱা নাই। চাইছোঁ ঘৰত টকা আছিলে, টকাকেইটা নাই। ইহঁতৰ হাতত টকা আছিলে, এইটো টকাও নাই। সোণৰ কানি কাণশুলি আছিলে, আৰু নাকৰ শুলি আছিলে, হাতৰ আছিলে, এইবিলাক গোটেইকেইটা লৈ পেলাই কাপোৰ চাপোৰ লৈ এইবিলাক নাই। মই হেৰি বুজাই চাইছোঁ, ষ্টেচনত পোৱা নাই, গুৱাহাটী গৈছোঁ পোৱা নাই, কামপুৰ গৈছোঁ পোৱা নাই। হ্যাঁ, সি এনেকুৱা এনেকুৱা মই ঘূৰি আছোঁ। কোনো মানুহে এইটো মাইকীক পাব তেলা যোগাযোগ কৰিছোঁ। সেয়াতো কৈছে, হয় তুমিলোকে এনেকুৱা এনেকুৱা ডেকা আমবোৰ বিচাৰি আছোঁ, সি আমাৰ কোন চোন নুঠাই এনেকুৱা সিহঁতো কৈ দিছে। পাছত সিহঁতৰ লগত কথা পাতিছোঁ, সিহঁতক নাই এনেকুৱা নাই, সি না ঘৰত যোৱা নাই, পৰিয়ালৰ ঘৰত যোৱা নাই। পৰিয়ালৰ ঘৰৰ গোটেইকেইটা মানুহৰ লগত কথা পাতিছোঁ, সিহঁতক কৈছে না হে আমাৰ যোৱা, সিহঁতৰ যোৱা, সিহঁতৰ তাত যোৱাই নাই। অঁ, কালি সন্ধ্যা টাইমৰ পৰা নাই। পাছত আমি আহিছোঁ, আহি পেলাই চাইছোঁ টকা, সিহঁতৰ হাজাৰ টকা নাই। মাল চামান ঘৰৰ কাপোৰ চাপোৰ আছিলে এইবিলাক নাই। দুটা ল'ৰা আছে, দুটা ল'ৰাত থৈ পেলাই সি নায়েই। পাছত কি কৰিম, পাছত ইয়াত সেই হোজাই গৈছোঁ, লংকা গৈছোঁ, ডিমাপুৰ গৈছোঁ, পূৰা ঘূৰিছোঁ, সি পোৱাই নাই। এতিয়া নম্বৰ স্কেনক দিয়ে, এইটো নম্বৰত ক'বা মানুহ গম পায়, এইটো নম্বৰত আপোনালোকে যোগাযোগ কৰিব, ফোন কৰি পেলাই আপোনালোকে জনাই দিব। মহিলাটোৰ নাম স্বামী তামিন সুন্তানা, মোৰ মাইকী হয়, মোৰ হয়, মোৰ ৱাইফ হয়, দুটা আছে। এটা ল'ৰা 3.5 বছৰ আৰু এটা আছে আপোনাৰ 1.5 বছৰ। মোৰ গাঁও আপোনাৰ হাতীকুটি, হাতীকুটি থানাত জাননী দি থৈ আহিছোঁ। এতিয়া ছাৰবিলাক পুলিচে কৈ দিছে, হ'ব আমি এইটো চাম, মই এইবিলাক কৰি পেলাই তই কালি আহিবি, পাছত আমি লোকে চাই পেলাই কি হয় নহয় আমি কালি জনাই দিম। কচুৱাৰ পৰা গুলজাৰ হুছেইনৰ ৰিপৰ্ট, অসম আদিত্য, NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।